আহি আহি আমি এটা টেন্স পাই গলো হি ইয়াতে হোমাই যাম এতিয়া বজাৰ কৰিবলে হ্যাঁ স্পাইডারম্যান চুলু এটো লাগিব বা বৰিয়া লোৱা চাও তুমি ট্রাই কৰাছোন ট্রাই কৰাছোন অ হৈ গৈছে অ পেনো লাগিব বলা সঙ্গে বলা অ পেন সঙ্গে বলা স্পাইডারম্যান চুলু লাগিব বলি লগালগ লৈ লৈছে আৰু এটা চুলু পেন লাগে হেন তুমি তো এতিয়া আমি ট্রেঞ্জত বজাৰ কৰিলোঁ অলপ আৰু অকণমান আপোনালোকক দেখাই দিছোঁ কি কি কালেকশ্যন আছে ল'ৰাৰ কাৰণে অকণমান ঠাণ্ডাও এতিয়া লাহেকৈ পৰিছে আৰু সেইকাৰণে অলপ হাত দীঘল চাত দীঘললৈকে লৈ লওঁ কিবা কিবি ব'লক এতিয়া পটাপট বজাৰখিনি কৰি লওঁ ফালে আমাৰ বেটী চাই আছে কাপোৰ কি লওঁ কি নলওঁ কনফিউজ কি হৈছে ট্রেঞ্জত কি আমি বর্তমান পার্ক পাই নাই ফেলে সব মন্দ এইফালে আমি টাউনত পাৰ্কিং নাপালোঁ কাৰণে এফালে আহিলোঁ আহি পিনে এতিয়া বিশালতে সোমাওঁ কিচেনৰ অলপ বস্তু নিবলগীয়া আছে তো বিশালতকৈ আৰু ভাল জেগা নাই কিচেনৰ বস্তু নিব পৰাকৈ এইখন হৈছে স্মাৰ্ট বজাৰ শিৱসাগৰৰ স্মাৰ্ট বজাৰ লাইটে ষ্টাৰ্ট কৰি থৈছে আৰু কাষতে আছে বিশাল আৰু এতিয়া আমি বিশালত সোমাওঁগৈ যিহেতু কিচেনৰ অলপ বস্তু ল'ব লগা আছে তো বিশালতকৈ বেছি ভাল ক'তো নাপায় গতিকে আৰু বিশাললৈকে আৰু সেয়াই অঁ লাইন পতাবলৈ ৰাখি থৈছোঁ শুননা এফালে চোৱা ল'লা নহয় তুমি গাড়ী ল'লাই দেখোন তো এইফালে অঁ লাইন পাতি আছে পে' কৰি লওক একদম ঘৰত আপোনালোকক দেখাই আছোঁ কি কি ল'লোকে তো আমি ইয়াত এতিয়া ৰখে চৌ বুলি এখন নতুনকৈ খুলিলে তাতে আহিছোঁ কিবা ফাষ্টফুড কিবা কিবি খাওঁ বাহিৰটোৰ পৰা দেখাই গৈছোঁ আহা বেটি ভিতৰটো চাওঁ ধুনীয়া ডেকৰেশ্যন কৰিছে আৰু এয়া আমি ইয়াত এতিয়া ফটো চটো তুলি লওঁ ধুনীয়াকৈ আই লাভ মমো আৰু অকণমান দেখাই দিছোঁ এইফালে পুৰা জেলেপি বনি আছে আহিয়ে আছে মানুহ এনেকৈ চাওক একদম ফ্ৰাই ম'ম' লৈ লৈছোঁ আৰু এফালে চুপ আৰু এখেতে নৰ্মেল ম'ম' লৈছে কিন্তু চুপ আৰু বেটিয়ে লৈছে একদম ফ্ৰাইড ৰাইচ আৰু চব সোণালৈ আহি আছে ন সোণা তুমি কি খাবা কৈছিলা লাষ্টত এইটো আহিছে চিকেন ফ্ৰাই আৰু একদম এটা এটা ধুনীয়া ধুনীয়া চিকেন এতিয়া খাম আৰু এইফালে ফ্ৰাইড ৰাইচো অকণমান টেষ্ট কৰি চাইছোঁ বেটি পা লৈ তো ধুনীয়াকৈ খাই লওঁ এতিয়া ইয়াছ ৰখে চৌ ধুনীয়াকৈ খাইছা কেলৈ নোখোৱা তুমি চিকেন খাব লাগিব তো আমি আহি আহি আকৌ কলনীত সোমালোহি এতিয়া আমাৰ কলনীটো পাতিছে আজি অকণমান বাহিৰৰ পৰা আপোনালোকক পেণ্ডেলটো দেখাই দিছোঁ এয়া চাওক কৃষ্ণ এই গাড়ীকেইখনৰ পৰা দিগদাৰ হৈছে এয়া চাওক তো কাইলৈ ভালকৈ দেখাম আৰু এতিয়া ঘৰলৈ বুলি গৈ আছোঁ ঘৰত গৈ বজাৰ সোমাই গোটেইখিনি ভালকৈ দেখাই দিম
আহি পায় জাস্ট সোমাইছো হি ঘর এটা বাজিলে 9টা আর একদম ঢেই শপিং কইলু কি শপিং কইলু সকলোখিনি দেখাম এতি আপনালোক বিশেষকে মই বেছি করা নাই মই অলরেডি আগত করায় আছে তো এলোকে আর বেটিয়ে বেটায় ললে তারপিছতে এখিনি এটা ধুনকে মই একদম সময় নহলে মই থেটিং সেটিং মুখ সাফা করিম বলে ভাবিছিল এখিনি মই টাইমে নাপালোগে তো এতিয়া কি বজার করছো পূজা বলে আর সর সুরাকে এখিনি গোটেখিনি উলিয়া লৈছো আর সবতছে ভাল লগা কথা হয়েছে কি ট্রেন্ডত যেটা শপিং করেছিলাম এই অফার পাই মানে পালো গিফট পালো আর আমি কুলার একটা পাইছিল কিন্তু কুলারটা যেহেতু আমার হাত আছেই তো সেখানে মই এইটো ললো এই সেটটো এটা ধুনকে আপনার খুলি দেখাম আর এফালে সোনায় কিবা কিবি ললে এনেকা ডিশ মই বিশাললে যদি যাও প্রায় আনুয়ে মানে তো ইয়ার এই চারিখনে আনিছো বেশি অনা নাই তো লুচি সুচি খাবলে ভাল হয় আর মোট চামুচ মানে ইমানে হেরাই নহয় চামুচৰ মানে ছেট মানে উপায় নাপায় লাষ্টত ল'ৰাটো ভাগৰ চামুচ উলিয়াবলগীয়া আছে গতিকে আজি মই দুটা ছেট লৈ আহিছোঁ বিশালৰ পৰা এইখিনি বিশালৰ হয় ভাল আনিবলৈ এইটো দিওঁ দিওঁ এইবিলাক একদম আমাৰ ঘৰত বহুত দৰকাৰ হয় এওঁ গা চা ধুই পূৰা মায়ে ময়ো মাৰোঁ বেটিও কাৰণে গোটেইকেইটাই এইটো মেনিয়া আছে গতিকে সৰহকৈ লৈ আনো আৰু আগত অলৰেডি কেইটামান আছেই তো এইখিনি দিন যাব আৰু ধুনীয়াকৈ তাৰপিছত ল'ৰাবিলাকেতো জানে আৰু পোৱালিবোৰ এইবোৰ ৰিমটৰ গাড়ী গাড়ী ছেট পোৱালি গ'লে ইটো সিটো ঢেৰ উঠাইছিলে তো মই কি কৰিলোঁ অকণমান অকণমান মানে কমাই কমাই ফুচলাই ফুচলাই অলপ অলপ থৈ আহিলোঁ এইকেইটা ল'লে আৰু সি খেলিব আৰু সি তাৰপিছতে মোৰ ভাগৰ এইবোৰ ক্ৰীম চিম কিবা এটা ল'লোঁ আৰু এইটো শ্বেম্পু আৰু এইবোৰ এজনী খেলি এই খেলা বস্তু আনিছে দেই ক্লাছ এইটৰ ছোৱালীয়ে খেলা বস্তু আনিছে আৰু এইটো খুচিৰ কাৰণে আনিছোঁ আমাৰ এয়া আনিছোঁ সৰু সুৰাকৈ আৰু এইখিনি একদম ঠাণ্ডা দিন আহিছে যিহেতু এতিয়া লাগিবই ন ঠাণ্ডা দিনত এইটো বহুত মানে পিন্ধি আৰাম আছে সেইকাৰণে দুটা ছেট লৈছোঁ এটা বেটি এটা মোৰ তো এইফালে এওঁ আনিছে পূজাৰ গিফ্ট চৰি গিফ্ট আহিছে পূজাৰ পিন্ধিবৰ কাৰণে চাৰ্ট আনিছে ট্ৰেঞ্জৰ পৰা এইখিনি বহুত ধুনীয়া ধুনীয়া কাপোৰটো বহুতেই ভাল ইয়াৰ আৰু আপোনালোকৰ পচন্দ হৈছে নাই একদম কমেণ্ট কৰি জনাব যিহেতু এই চাৰ্ট দুটা কমপ্লিটলি মোৰ পচন্দৰ হয় এটা হোৱাইট এটা ব্লু হয় তো এই দুইটাই মোৰ পচন্দ আপোনালোকৰ পচন্দ হৈছে নে নাই মোক জনাব কিন্তু এয়া চাওক এয়া এনেকৈ জাপি দিম মই তো বাকী আৰু এইখিনি এইখিনি চব ট্ৰেঞ্জৰ কাপোৰ এটা স্পাইডাৰমেনৰ চোনা এইটো স্পাইডাৰমেনৰ লাগে বুলি ক'লে তালৈ এয়া আনিলোঁ এইখিনি গোটাই গৈছোঁ দমকৈ ভালকৈ দেখাই দিওঁ কেনেকুৱা লাগিছে একদম জনাবলৈ নাপাহৰিব এইটো চোনা পেণ্ট আনিছোঁ আৰু চবচে এতিয়া একদম এইটো মোক সাংঘাতিক পচন্দ হয় এইটো একদম মজা এইটো কেনেকুৱা লাগিছে জনাব পেণ্টৰ লগতো যাব স্কাৰ্টৰ লগতো যাব ধুনীয়া এইটো কেনেকুৱা লাগিছে জনাব তাই আনিছে কিন্তু এদিন মোকো পিন্ধিব দিব কৈছোঁ আৰু মোৰনো কি দেখাম আৰু এইটোৱে আনিছোঁ আৰু কুৰ্তি এটা সেইটো ৰেড কালাৰ কি পূজা বুলি বাকী মোৰ গ্ৰাউণ্ড দুটা আছে সেইকেইটা আপোনালোকে যেতিয়া মই পিন্ধিম পূজাত তেতিয়াই দেখাম এওঁলোকৰ বজাৰখিনি গোটেইখিনি দেখাই দিলোঁ এইবোৰ সোণৰ ভাগৰ আমাৰ আৰু এওঁ ড্ৰেছ একদম ভাল ভাল দুটা পেণ্ট মজাকৈ সেইটো আকৌ স্পাইডাৰমেন স্পাইডাৰমেনৰ কাৰণে আমাৰ সোণা পাগল তো সেইকাৰণে স্পাইডাৰমেন মুখা এখনো কিনি আনিছে অলৰেডি এই দুটা নেইল পলিচ গোটেই বজাৰখন ধুনীয়াকৈ দেখাই দিলোঁ আৰু এতিয়া দেখাম এয়া আপোনালোকে মোৰ কিটচেনত বাচনকেইটা দেখি দেখি চাগে ভাবিছে তো এতিয়া মই পুৰণা বাচনখিনি চব লুকুৱাই দিম নতুন বাচনত ইউজ কৰিম তো তেতিয়া খুলি ল'ম এইটো দেখাবৰ কাৰণে বৰ ধুনীয়া চব এটা আহিছে দেখোন এইটো গাখীৰ চাখি গৰম কৰিব লাগিব নহয় ৰুটি বনাবলৈ ভাল হ'ব না এইখিনি বজাৰ কৰাৰ কাৰণে গিফ্ট পাইছো এইটো টেঞ্জতে পায় ইমান ধুনীয়া ধুনীয়া বাচন এয়া চাওঁ ধুনীয়াকে বদলাই দিছো এতিয়া মোৰ কিটচেনত ধুনীয়া ধুনীয়া বাচনেৰে এতিয়া খানা বনাম আপোনালোকে চাব
লাইক কৰিব কমেন্ট কৰিব মোৰ এই গিফটটো কেনেকুৱা লাগিছে জনাব কাপোৰখিনি বজাৰ কেনেকুৱা লাগিছে বহুত বেছি বজাৰ কৰা নাই বিহু পূজা বুলি ক'লে সৰু সৰুকৈ অকণমান অকণমান আমাৰ ফেমিলিটোতে আৰু বজাৰটো কৰি থৈতো কাৰোবাক দিবলৈ বহুতেই মন যায় কিন্তু বিহুতে দিয়া হয় তো আমি এতিয়া ইমান দিয়া নহয়গৈ আৰু বজাৰ থাকিলে কাইলৈ আকৌ যাম কিবা কিবি কেইটামান আনিবলৈ কিন্তু সবতছে মোৰ বেছি ভাল লাগিছে এইটো আপোনালোকক ভাল লাগিছে নাই জনাব দেই তো ফাইনেলি এখিনি এতিয়া সামৰি লওঁ আৰু আজি ব্লগ ইমানেই আছিলে আৰু এইফালে আমাৰ বহি আছে আৰু ভাত পানীও বনাবলৈ আছে ল'ৰাটোও শুই গ'ল আৰু এতিয়া অকণমান ৰেষ্ট কৰি লওঁ বহি মেলি লওঁ কাপোৰখিনি ধুনীয়াকৈ চিজিল কৰি লওঁ ভাত পানী বনাই খাই থাকিমগৈ আৰু আজিলৈ আহিছোঁ বাই বাই